ডিব্ৰুগড়ত জব্দ দুষ্প্ৰাপ্য 4.5 কোটি টকা মূল্যৰ দুষ্প্ৰাপ্য বৰচাঙা মাছ জব্দ কৰিছে বন বিভাগে। মাছকেইটা সৰবৰাহ কৰি লৈ গৈ থকাৰ সময়তে বন বিভাগে অভিযান চলাই জব্দ কৰে এই 700টা দুষ্প্ৰাপ্য বৰচাঙা মাছ। লৈ আহিছো সবিশেষ। ডিব্ৰুগড়ত জব্দ 4.5 কোটি টকা মূল্যৰ দুষ্প্ৰাপ্য মাছ। হাতখতা দুষ্প্ৰাপ্য বৰচেঙা মাছৰ মূল্য আনুমানিক 4.5 কোটি টকা। ইন্দিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লোৱাৰ সময়তে ধৰা পৰে মাছকেইটা। ডিব্ৰুগড় বন বিভাগে অভিযান চলাই জব্দ কৰে মাছকেইটা। ইংৰাজীত এই মাছক চান্না বাৰ্কা নামেৰে জনা যায়। এই বিৰল প্ৰজাতিৰ মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি বুলি জানিব পৰা গৈছে। আৰু ডিব্ৰুগড়ত 4.5 কোটি টকাৰ এই দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে বন বিভাগে। যিটো বন বিভাগে অভিযান চলাইছিল আৰু বন বিভাগৰ সেই অভিযানৰ পিছতেই এই দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে বন বিভাগে। 700টা দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে বন বিভাগে আৰু এই 700টা দুষ্প্ৰাপ্য বৰচেঙা মাছৰ মূল্য আনুমানিক 4.5 কোটি টকা বুলি কোৱা হৈছে। তেনেস্থলত ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ গৈ আছিল এই দুষ্প্ৰাপ্য মাছকেইটা আৰু ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ যোৱাৰ সময়তে বন বিভাগে অভিযান চলাই জব্দ কৰে এই 700টা দুষ্প্ৰাপ্য মাছ, যিকেইটা মাছৰ আনুমানিক মূল্য 4.5 কোটি টকা। ডিব্ৰুগড় বন বিভাগে এই অভিযান চলাই জব্দ কৰিছে মাছকেইটা আৰু এই বিৰল প্ৰজাতিৰ মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি বুলি জানিব পৰা গৈছে। যিহেতু এই বিৰল প্ৰজাতিৰ মাছকেইটা সৰবৰাহ কৰি লৈ যোৱা হৈছিল আৰু সৰবৰাহ কৰি লৈ যোৱাৰ সময়তে যিটো ডিব্ৰুগড় বন বিভাগে অভিযান চলাইছিল আৰু ডিব্ৰুগড় বন বিভাগে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে এই বিৰল প্ৰজাতিৰ দুষ্প্ৰাপ্য মাছকেইটা। দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে বন বিভাগ, ডিব্ৰুগড় বন বিভাগে আৰু ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লৈ গৈছিল এই দুষ্প্ৰাপ্য মাছকেইটা। প্ৰায় 700টা মাছ আছিল আৰু এই 700টা দুষ্প্ৰাপ্য মাছক ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লৈ গৈছিল আৰু সেই সময়তেই বন বিভাগে, ডিব্ৰুগড় বন বিভাগে অভিযান চলাইছিল আৰু ডিব্ৰুগড় বন বিভাগে অভিযান চলোৱাৰ পিছতেই জব্দ কৰিছে এই দুষ্প্ৰাপ্য বৰচেঙা মাছকেইটা। এই 700টা দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে ডিব্ৰুগড় বন বিভাগে আৰু এই 700টা দুষ্প্ৰাপ্য মাছৰ আনুমানিক মূল্য 4.5 কোটি টকা বুলি কোৱা হৈছে। যিহেতু এই বিৰল প্ৰজাতিৰ মাছ আৰু এই বিৰল প্ৰজাতিৰ মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি টকা বুলি জানিব পৰা গৈছে। তেনেস্থলত এটা চক্ৰই এইদৰে বিৰল প্ৰজাতিৰ এই দুষ্প্ৰাপ্য মাছকেইটা সৰবৰাহ কৰিবলৈ লৈ গৈছিল। যিহেতু 700টা মাছ আছিল এই বৰচেঙা মাছ, 700টা আছিল আৰু এই 700টা মাছ সৰবৰাহ কৰিবলৈ লৈ গৈছিল এটা চক্ৰই। আৰু সেই সময়তে যিটো ইণ্ডিগো বিমানেৰে এই মাছকেইটা সৰবৰাহ কৰিবলৈ লৈ যোৱা হৈছিল আৰু সেই সময়তে বন বিভাগে অভিযান চলাইছিল, ডিব্ৰুগড় বন বিভাগে চলাইছিল অভিযান আৰু ডিব্ৰুগড় বন বিভাগে চলোৱা অভিযানৰ পিছতে এইদৰে জব্দ কৰিবলৈ সক্ষম হৈছে এই 700টা বিৰল প্ৰজাতিৰ দুষ্প্ৰাপ্য মাছ, যি মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি টকা বুলি জানিব পৰা গৈছে। তেনেস্থলত এই বিৰল প্ৰজাতিৰ মাছকেইটা জব্দ কৰিছে ডিব্ৰুগড় বন বিভাগে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও যিহেতু ফেচবুক যোগে জনাইছে এই কথা, যিহেতু দুষ্প্ৰাপ্য বৰচেঙা মাছ এইকেইটা বিৰল প্ৰজাতিৰ মাছ, তেনেস্থলত প্ৰায় 700টা মাছ, 700টা বৰচেঙা মাছ এইদৰে জব্দ কৰিছে। যিহেতু এই 700টা মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি টকা বুলি জানিব পৰা গৈছে, তেনেস্থলত ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লোৱা হৈছিল বা সৰবৰাহ কৰিবলৈ লৈ যোৱা হৈছিল এই মাছকেইটা। আৰু সৰবৰাহ কৰিবলৈ লৈ গৈ থকাৰ সময়তে যিটো বন বিভাগে অভিযান চলাইছিল, ডিব্ৰুগড় বন বিভাগে চলাইছিল এই অভিযান আৰু ডিব্ৰুগড় বন বিভাগে অভিযান চলোৱাৰ পিছতেই এই মাছকেইটা জব্দ কৰিবলৈ সক্ষম হয়। যিটো 700টা মাছ আছিল আৰু এই 700টা দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে বন বিভাগে। ইণ্ডিগো বিমানেৰে যিটো সৰবৰাহ কৰিবলৈ লৈ গৈছিল আৰু সেই সময়তে ধৰা পৰে এই মাছকেইটা ধৰে ডিব্ৰুগড় বন বিভাগে। ইংৰাজীত এই মাছক চান্না বাৰ্কা নামেৰে জনা যায়, যিটো ই এক প্ৰকাৰৰ বিৰল প্ৰজাতিৰ মাছ। তেনেস্থলত এই বিৰল প্ৰজাতিৰ মাছৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য প্ৰায় 4.5 কোটি টকা বুলি জানিব পৰা গৈছে আৰু ডিব্ৰুগড় বন বিভাগে এইদৰে অভিযান চলাই 700টা এই বিৰল প্ৰজাতিৰ বৰচেঙা মাছ জব্দ কৰিবলৈ সক্ষম হয়। যিটো এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে ফেচবুকত বা সামাজিক মাধ্যমত যিটো পোষ্ট কৰিছে, ডিব্ৰুগড়ত যিটো জব্দ কৰা হৈছে এই 4.5 কোটি টকা মূল্যৰ এই বৰচেঙা মাছ, 700টা আছিল মাছ আৰু এই 700টা দুষ্প্ৰাপ্য বৰচেঙা মাছ জব্দ কৰিছে ডিব্ৰুগড় বন বিভাগে। এটা চক্ৰই এইদৰে সৰবৰাহ কৰিবলৈ লৈ গৈ আছিল এই মাছকেইটা আৰু সৰবৰাহ কৰিবলৈ লৈ যোৱাৰ সময়তে যিটো ডিব্ৰুগড় বন বিভাগে
অভিযান চলাইছিল আৰু সেই অভিযানৰ পিছতে জব্দ কৰা হৈছে এই মাছকিটা ইন্দিগো বিমানৰ সৰবৰাহ কৰিবলৈ লৈ যোৱা হৈছিল এই মাছকিটা আৰু সেই সময়তে ডিব্ৰুগড় বন বিভাগে এদৰে জব্দ কৰিছে এই হাফটা দুষ্প্ৰাপ্য বিৰল প্ৰজাতিৰ মাছ দি মাছৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰায় 5.5 কোটি টকা বুলি জানিব পৰা গৈছে আৰু ইংৰাজীত এই মাছৰ চান্না বাৰ্কা নামেৰে জনা যায় এই হাফটা দুষ্প্ৰাপ্য বৰশিঙা মাছ জব্দ কৰিছে ডিব্ৰুগড় বন বিভাগে প্ৰায় 7টা মাছ আৰু এই 7টা মাছৰ মূল্য 5.5 কোটি টকা বুলি জানিব পৰা গৈছে যিটো চক্ৰ সৰবৰাহ কৰিবলৈ লৈ গৈছিল এই মাছকেইটা 7টা দুষ্প্ৰাপ্য মাছ সৰবৰাহ কৰিবলৈ লৈ গৈছিল চক্ৰ আৰু সেই সময়তে বা সৰবৰাহ কৰিবলৈ লৈ যোৱাৰ সময়তে ডিব্ৰুগড় বন বিভাগে এইদৰে অভিযান চলাই এইদৰে জব্দ কৰিবলৈ সক্ষম হৈছে এই দুষ্প্ৰাপ্য বিৰল প্ৰজাতিৰ এই মাছকেইটা ইন্দিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লৈ যোৱা হৈছিল মাছকেইটা আৰু সেই সময়তে বন বিভাগে এইদৰে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হয় এই বিৰল প্ৰজাতিৰ বৰশিঙা মাছকেইটা যিকেইটা মাছৰ মূল্য 4.5 কোটি টকা বুলি জানিব পৰা গৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত এই মাছৰ মূল্য 4.5 কোটি টকা বুলি জানিব পৰা গৈছে আৰু বন বিভাগে যিটো অভিযান চলাইছিল কিয়নো যিটো দুষ্প্ৰাপ্য বা এই বিৰল প্ৰজাতিৰ যিকেইটা মাছ যিকেইটা যি মাছ সৰবৰাহ কৰিবলৈ লৈ গৈছিল এটা চক্ৰ আৰু সেই সময়তে যিটো ইণ্ডিগো বিমানেৰে সৰবৰাহ কৰিবলৈ লৈ যোৱা হৈছিল এই মাছকেইটা তেনেস্থলত বন বিভাগে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হয় এই বিৰল প্ৰজাতিৰ বা এই দুষ্প্ৰাপ্য মাছকেইটা প্ৰায় 7টা মাছ আছিল আৰু এই 7টা দুষ্প্ৰাপ্য মাছ জব্দ কৰিছে ডিব্ৰুগড় বন বিভাগে আৰু এই মাছকেইটাৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত আনুমানিক মূল্য প্ৰায় 4.5 কোটি টকা বুলি জানিব পৰা গৈছে আৰু এই 4.5 কোটি টকা মূল্যৰ এই যি দুষ্প্ৰাপ্য বৰশিঙা মাছ এই বৰশিঙা মাছ ডিব্ৰুগড় বন বিভাগে জব্দ কৰিবলৈ সক্ষম হৈছে সৰবৰাহ কৰি লৈ যোৱাৰ সময়তেই বা সৰবৰাহ কৰিবলৈ ইণ্ডিগো বিমানেৰে যিহেতু সৰবৰাহ কৰিবলৈ নিয়া হৈছিল মাছকেইটা যিহেতু বিৰল প্ৰজাতিৰ মাছ বা দুষ্প্ৰাপ্য মাছ এই বৰশিঙা মাছ তেনেস্থলত সৰবৰাহ কৰিবলৈ নিয়াৰ সময়তে এইদৰে ডিব্ৰুগড় বন বিভাগে অভিযান চলাইছিল আৰু অভিযান চলাই এইদৰে জব্দ কৰিবলৈ সক্ষম হৈছে এই বিৰল প্ৰজাতিৰ মাছকেইটা ইণ্ডিগো বিমানেৰে যিহেতু সৰবৰাহ কৰিবলৈ নিয়া হৈছিল আৰু এটা চক্ৰ যিহেতু এইদৰে ইণ্ডিগো বিমানৰ জৰিয়তে এইদৰে সৰবৰাহ কৰিবলৈ লৈ গৈছিল এই মাছকেইটা প্ৰায় 7টা মাছ আছিল আৰু এই 7টা মাছ সৰবৰাহ কৰিবলৈ লৈ যোৱাৰ সময়তে এইদৰে ডিব্ৰুগড় বন বিভাগে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে এই 7টা দুষ্প্ৰাপ্য বৰশিঙা মাছ দুটা মাছৰ আনুমানিক মূল্য প্ৰায় 5.5 কোটি টকা বুলি জানিব পৰা গৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত ইয়াৰ মূল্য 5.5 কোটি টকা বুলি জানিব পৰা গৈছে আৰু এইদৰে এতিয়া ডিব্ৰুগড় বন বিভাগে জব্দ কৰিবলৈ সক্ষম হৈছে 7টা দুষ্প্ৰাপ্য বৰশিঙা মাছ ইয়াৰ বিষয়ে মই অৱগত নহয় আৰু এতিয়ালৈকে আমি আইডেণ্টিফিকেশ্যন ষ্টেজত আছোঁ হাতক মানে যিকেইজনে আনিছিলে তেখেতসকলক আমি সোধপোছৰ কাৰণে এতিয়া ৰাখিছোঁ সোধপোছ কৰি আছোঁ এজনে আনিছিলে আৰু তেওঁৰ লগত আৰু এজন পিছত আহিছে মাছখিনি তেওঁলোকে কেলকাতালৈ পঠাব বিচাৰিছিলে গুইজান তিনিচুকীয়াৰ পৰা আনিছিলে বুলি কৈছে এতিয়া 700 পিচ আছে বুলি কৈছে মানে এতিয়া আমি টোটেল গণা নাই পেকেটত আছে মাছটো আমি আইডেণ্টিফাই কৰি লওঁ তাৰপিছত আমি ক'ব পাৰিম অঁ মানুহ দুজন এজন যিজনে আনিছিলে তেওঁৰ নাম জিতেন চৰকাৰ যাৰ গাড়ীত আনিছিলে আৰু শ্ৰীদান চৰকাৰ বুলি এজনে আনিছিলে তিনিচুকীয়া গুইজান 5 নম্বৰ গাঁও বুলি কৈছে এয়াৰপৰ্টৰ পৰা এয়াৰপৰ্টত আমি পাইছোঁ তাৰপৰা তেওঁলোকে কেলকাতালৈ পঠালেহেঁতেন বুলি কৈছোঁ